এখন ট্রেক্টরত প্রচণ্ড খুন্দা এটা গড়ৰ মমিপৰত তেলৰ অভিযানটা পুৱাৰ ভাগত ভাইৰেল হৈ পৰিছিল এই ভিডিঅটো বিয়লি ৰহস্যজনকভাৱে উদ্ধাৰ হ'ল গৰটোৰ মৃতদেহ বোকাখাটৰ ৰোহিতা চাপৰিত কিছুদিন ধৰি দেখা গৈছিল গৰৰ মুক্ত বিচৰণ গৰৰ মুক্ত বিচৰণক লৈ সন্ত্ৰস্ত হৈছিল চাপৰিৰ আশে পাশে থকা জনতা এই গৰটো খেদিবলৈ বন বিভাগে ব্যৱহাৰ কৰিছিল এখন ট্ৰেক্টৰ খঙাল হৈ পৰা গড়টোৰ স্বাধীনতাত ট্ৰেক্টৰখনে দেখা জন্মোৱাৰ বাবে গড়টোৰ ক্ৰোধৰ চিকাৰ হৈছিল ট্ৰেক্টৰখন ট্ৰেক্টৰখনৰ ওপৰত বন বিভাগৰ কৰ্মী উঠি থকা অৱস্থাতেই ট্ৰেক্টৰখন লুটি খুৱাই দিওঁ যেন কৰিছিল গড়টোৱে গড়টোৰ আক্ৰমণত চিটাচিট হৈছিল ট্ৰেক্টৰৰ চকা ক্ৰমাৎ উন্মত্ত হৈ পৰা গড়টোৰ পৰা ৰক্ষা পাবলৈ এইদৰেই গছৰ ডালত আশ্ৰয় লৈছিল এইকেইজন বনকৰ্মীয়ে গড় আৰু মানুহৰ এই সংঘাত অব্যাহত থকাৰ পিছতেই হঠাৎ বিয়লিৰ ভাগত মৃত্যু হ'ল গড়টোৰ এই ঘটনাই সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ জনাঞ্চলত বিচৰণ কৰি মানুহৰ আতংকত চাপ অনুভৱ কৰি হৃদক্ৰিয়া বন্ধ হৈ গড়ে মৃত্যু সুমতি লোৱাৰো পূৰ্বৰ উদাহৰণ আছে এতিয়া এই গড়টোৰ মৃত্যুৰ আঁৰত বনকৰ্মীৰ আক্ৰমণ নে আন কাৰণ লুকাই আছে তাকে লৈ সন্দেহৰ প্ৰশ্ন উত্থাপিত হৈছে News Desk, News18 Assam North Eastত এখন ট্ৰেক্টৰত প্ৰচণ্ড খুন্দা এটা গড়ৰ পুৱাৰ ভাগত ভাইৰেল হৈ পৰিছিল এই ভিডিঅটো বিয়লি ৰহস্যজনকভাৱে উদ্ধাৰ হ'ল গড়টোৰ মৃতদেহ বোকাখাটৰ ৰোহিতা চাপৰিত কিছুদিন ধৰি দেখা গৈছিল গড়ৰ মুক্ত বিচৰণ গড়ৰ মুক্ত বিচৰণক লৈ সন্ত্ৰস্ত হৈছিল চাপৰিৰ আশে পাশে থকা জনতা এই গড়টো খেদিবলৈ বন বিভাগে ব্যৱহাৰ কৰিছিল এখন ট্ৰেক্টৰ খঙাল হৈ পৰা গড়টোৰ স্বাধীনতাত ট্ৰেক্টৰখনে দেখা জন্মোৱাৰ বাবে গড়টোৰ ক্ৰোধৰ চিকাৰ হৈছিল ট্ৰেক্টৰখন ট্ৰেক্টৰখনৰ ওপৰত বন বিভাগৰ কৰ্মী উঠি থকা অৱস্থাতেই ট্ৰেক্টৰখন লুটি খুৱাই দিওঁ যেন কৰিছিল গড়টোৱে গড়টোৰ আক্ৰমণত চিটাচিট হৈছিল ট্ৰেক্টৰৰ চকা ক্ৰমাৎ উন্মত্ত হৈ পৰা গড়টোৰ পৰা ৰক্ষা পাবলৈ এইদৰেই গছৰ ডালত আশ্ৰয় লৈছিল এইকেইজন বনকৰ্মীয়ে গড় আৰু মানুহৰ এই সংঘাত অব্যাহত থকাৰ পিছতেই হঠাৎ বিয়লিৰ ভাগত মৃত্যু হ'ল গড়টোৰ এই ঘটনাই সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ জনাঞ্চলত বিচৰণ কৰি মানুহৰ আতংকত চাপ অনুভৱ কৰি হৃদক্ৰিয়া বন্ধ হৈ গড়ে মৃত্যু সুমতি লোৱাৰো পূৰ্বৰ উদাহৰণ আছে এতিয়া এই গড়টোৰ মৃত্যুৰ আঁৰত বনকৰ্মীৰ আক্ৰমণ নে আন কাৰণ লুকাই আছে তাকে লৈ সন্দেহৰ প্ৰশ্ন উত্থাপিত হৈছে News Desk, News18 Assam North Eastত